ৰূপাঞ্জলী ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব। আজি মই বনাম কলপাতত দিয়া কলপিঠা। ইয়াত ভাত খোৱা চাউলৰ পিঠাগুড়ি আৰু কলখিনি ভালদৰে সানি লৈছে। মই বনাম, মায়ে মোক অকণমান সহায় কৰি দি আছে। এতিয়া কল সানি লোৱা পিঠাগুড়িখিনি ধুনীয়াকৈ কলপাতত দি দিছে। ভালকৈ বনাওঁ, অল অসমৰ ৰাইজে চাব। পুৰস্কাৰ পাব লাগিব কিন্তু। কল পিঠা ভাল হৈছে দে বুলি কব। এতিয়া কলপাত কেইখনত ৰেডি কৰি ললোঁ বনাবৰ বাবে। এতিয়া মই বনাবৰ বাবে ৰেডি কৰি লৈছোঁ চৌকাত। জুইত চৰু এখন পাতি দিছোঁ। এতিয়া মই এখন কলপাতত দিয়া পিঠা দি দিলোঁ চৰুখনত। আৰু ধুনীয়াকৈ উলটি পালটি কৰি দিছোঁ। কলপাতখন অলপ ধুনীয়াকৈ পুৰি যাব লাগে, তেতিয়া পিঠাখন সিজি যায়। এয়া মোৰ এখন পিঠা ৰেডি হৈ গ'ল। এতিয়া মই বাকীকেইখনো বনাই ল'ম। এয়া আমাৰ কলপাতত দিয়া কলপিঠা ৰেডি হৈ গ'ল। কলপাতৰ পিঠা বনালে কলপাতৰ ধুনীয়া এটা চিন আহে পিঠাখনত। দেখিবলৈও ভাল লাগে আৰু খাবলৈও বহুত টেষ্টি হয়। এতিয়া আৰু ৰৈ থাকিব নোৱাৰি, পিঠাকেইখন ৰেডি হৈ গ'ল। গৰমে গৰমে খাওঁ আৰু। আজিৰ ভিডিঅ'টো এইখিনিয়ে। ৰেচিপিটো প্ৰথমৰ পৰা শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আগলৈ আকৌ লগ পাম নতুন নতুন ৰেচিপি লৈ। আজিলৈ ইমানে।